নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপুন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ যদি আধাৰ কাৰ্ড আছে তেন্তে আপোনালোকৰ কাৰণে আজি এটা খুবেই ভাল খবৰ লৈ আহিছোঁ। আপোনাৰ বাৰু আধাৰ কাৰ্ড আছেনে নাই কমেণ্ট এটা কৰি জনাব। যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে তেন্তে সেই ভাল খবৰটোনো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতেই জনাম। তো মই শ্ৰীপান্ত গগৈ, আপোনালোকে চাই আছে আপুন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আৰম্ভ কৰাৰ আগতেই প্লিজ লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ পাই থাকিবৰ কাৰণে। তো বৰ্তমান সময়ত যিসকলৰ আধাৰ কাৰ্ড আছে তেওঁলোকে এটা বিশেষ সমস্যাত ভুগিছে। সমস্যাটো হৈছে আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা মোবাইল নাম্বাৰটো বৰ্তমান সময়ত নিজৰ হাতত নাই। বহুলোকে মোক কমেণ্ট কৰি সুধি থাকে যে দাদা, মোৰ যিটো নেকি আধাৰ কাৰ্ডত মোবাইল নাম্বাৰ দিছিলোঁ সেই নম্বৰটো মোৰ লগত বৰ্তমান সময়ত নাই, তো মই কেনেকৈ চেঞ্জ কৰিম? আৰু বহুলোকে এইটো প্ৰশ্ন সুধি থাকে যে আমাৰ অসমত বৰ্তমান সময়ত আধাৰ চেণ্টাৰবিলাক বন্ধ হৈ আছে, তো আধাৰ কাৰ্ডৰ লগত ৰিলেটেড কামবিলাক আমি কেনেকৈ কৰিম? ধৰি লওক আধাৰ কাৰ্ডত নাম ভুল হৈছে, নামটো শুধৰণি কৰিব বিচাৰে, বা ধৰি লওক আপোনালোকৰ আধাৰ কাৰ্ডৰ এড্ৰেছ পাতি ভুল হৈছে, সেই এড্ৰেছ পাতি শুদ্ধ কৰিব বিচাৰে, তো এইবিলাক আপোনালোকে কেনেকৈ আপডেট কৰিব তাৰ ওপৰতেই মই আজি আপোনালোকক জনাম। আৰু লগতে আপোনালোকৰ ঘৰত যদি সৰু ল'ৰা ছোৱালী আছে তো তেওঁলোকৰ কেনেকৈ আপোনালোকে আধাৰ কাৰ্ড বনাব পাৰিব সেইটোৰ বিষয়েও আপোনালোকক জনাম। যিসকল ল'ৰা ছোৱালীৰ বয়স 5 বছৰতকৈ কম তো তেওঁলোকৰ আধাৰ কাৰ্ডো আজিকালি বনাব পাৰে, তো তেওঁলোকৰ আধাৰ কাৰ্ডো কেনেকৈ আপোনালোকে বনাব সেইটোৰ ওপৰতো আজি আপোনালোকক জনাম। তো বেছি আপোনালোকে একো কৰিব নালাগে, ঘৰতে থাকি বহি বনাব পাৰিব, কলৈকো যাব নালাগে। তো ব'লক এতিয়া মোৰ মোবাইলৰ স্ক্ৰীণত যাওঁ, আপোনালোকক এ টু জেড সকলোবিলাক দেখাই দিম। এতিয়া মই মোৰ মোবাইলৰ স্ক্ৰীণত আহি গ'লোঁ। মোৰ মোবাইলৰ স্ক্ৰীণত আহি যোৱাৰ পাছত আপোনালোকেও নিজৰ মোবাইলটো অ'পেন কৰি লওক। অ'পেন কৰি আপোনালোকে আপোনালোকৰ যিকোনো এটা গুগল ব্ৰাউজাৰ খুলি লওক। তো খুলি লোৱাৰ পাছত তাত আপোনালোকে চাৰ্চ কৰিব ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংক। তো এই ৱেবছাইটটো আপোনালোকে চাৰ্চ কৰিব ইণ্ডিয়া পোষ্ট পে'মেণ্ট বেংক। তাত ক্লিক কৰাৰ পাছত আপোনালোকে এনেকৈ দেখা পাব। দেখা পোৱাৰ পাছত ইয়াতে পাব আই পি পি বি কাষ্টমাৰ্ছ বুলি এটা অপশ্যন পাব, এইটো এই অপশ্যনটো। তো ইয়াতে আপোনালোকে ক্লিক কৰিব। তো ইয়াত ক্লিক কৰাৰ পাছত কেইটামান অপশ্যন খোল খাব, ইয়াতে দেখা পাইছে এয়া, এইবোৰ আমাক দৰকাৰ নাই। তললৈ অলপমান স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰিলে আপোনালোকে দেখা পাব ইয়াতে আধাৰ কাৰ্ড ৰিলেটেড কেইটামান অপশ্যন আহিব। প্ৰথমটো হৈ গ'ল যে আধাৰ কাৰ্ড মোবাইল আপডেট, দ্বিতীয়টো হৈ গ'ল চাইল্ড আধাৰ এনৰোলমেণ্ট। তো এই দুটা অপশ্যনত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াতে এখন ফৰ্ম খোল খাব। তো এই ফৰ্মখন আপোনালোকে ফিলআপ কৰিব, আপোনাৰ নামটো কি প্ৰথমতে সেইটো টাইপ কৰিব। টাইপ কৰাৰ পিছত মিষ্টাৰ এণ্ড মিছেছ, তাৰপিছত নাম দিব, টাইটেল দিব, মোবাইল নাম্বাৰ দিব, ইমেইল আইডি দিব, তাৰপিছত আপোনালোকৰ এড্ৰেছ দিব। এড্ৰেছ দিয়াৰ পাছত আপোনালোকে আপোনালোকৰ নিয়েৰেষ্ট আপোনালোকৰ ওচৰৰ ডাকঘৰ কোনটো আছে সেইটো ইয়াতে ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পাছত এই অপশ্যনকেইটা অট'মেটিকলি ফিল হৈ যাব। ফিল হোৱাৰ পাছত আই এগ্ৰি কৰিব, কৰি এই কেপচা কোডটো মানে এই নম্বৰকেইটা ইয়াতে এণ্ট্ৰি কৰিব, কৰি আপোনালোকে ছাবমিট কৰি দিব। তো এই প্ৰচেছটো কৰাৰ পাছত ডাকঘৰৰ পৰা নিজেই মানুহ আহিব, আহি আপোনালোকৰ যিটো এড্ৰেছ আপুনি দিব সেই এড্ৰেছত আপোনালোকক আধাৰ কাৰ্ড ৰিলেটেড কামবিলাক কৰি দি থৈ যাব। খুব এটা সুন্দৰ সুবিধা উলিয়াইছে বৰ্তমান সময়ত পোষ্ট অফিচৰ জৰিয়তে, যিটো কৈছে ডোৰ ষ্টেপ বেংকিং ছাৰ্ভিচ ৰিকুৱেষ্ট ফৰ্ম। গতিকে যাওক, আপোনালোকে আপোনালোকৰ যদি আধাৰ কাৰ্ড ৰিলেটেড কিবা কাম আছে তো সেইবিলাক আপোনালোকে কৰি লওক। তো ইমানে আছিলে আজিৰ ভিডিঅ'। জনাবলগীয়া সৰু এটা ইনফৰ্মেশ্যন, জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ কৰাৰ খাই দিলোঁ, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।